হ্যালো ভিউয়ার্স, ৱেলকাম টু মাই ইউটিউব চেনেল অপূৰ্ব মহেশ গুড লাইফ। আৰু আপোনালোকে থাম্বনেইলত দেখিছেই যে মেন নেচাৰেল মেকআপৰ মই টিউটৰিয়েল দি আছোঁ। আৰু চাওক, মই এতিয়া সুন্দৰকৈ মেকআপ কৰিলোঁ আৰু এই মেকআপটো মই কেনেধৰণে কৰিলোঁ মই আপোনালোকক আজি এই ভিডিঅ'টোত দেখাম। যিসকলে অভিনয় বা নৃত্যৰ লগত জড়িত তেওঁলোকে হয়তো সদায় নিজৰ মেকআপটো কেনে মানে মঞ্চত উঠোঁতে বা কেমেৰাক ফেচ কৰোঁতে কেনেধৰণে মেকআপ কৰিব লাগে, কাৰণ বেছিকৈ কৰিলেও মানে ভাল নালাগে। আৰু আপোনাৰ যেতিয়া আপোনাৰ নিজৰ লুকটো আপোনাৰ স্কিনৰ লগত যেতিয়া কালাৰটো মিলি থাকে তেতিয়া মানে সুন্দৰ লাগে। আৰু মই একদম বেছিকভাৱে মানে মই দিবলৈ চেষ্টা কৰিম, মানে সাধাৰণভাৱে যিবিলাক প্ৰডাক্ট আমাৰ ঘৰতে থাকে, মোৰ আপোনাৰ ভণ্টি বা বাৰ লগত যিবিলাক প্ৰডাক্ট থাকে তাৰ সৈতে আপুনি সুন্দৰকৈ এটা মানে মেকআপ কৰি ল'ব পাৰিব নিজৰ ছেল্ফ মেক অভাৰ। তেনেহ'লে বলক দেৰি নকৰোঁ, মোৰ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো মই আজি ইউজ কৰিম প্ৰথমে মই এইটো নেভিয়া ছফ্ট ময়শ্চাৰাইজিং ক্ৰীম, মানে আমাৰ মুখখন যিহেতু বহুত শুকান হৈ থাকিব পাৰে ঠাণ্ডা দিনত, বা তো সেইকাৰণে আপোনাৰ ময়শ্চাৰাইজিং ক্ৰীমটো এইটো সকলোৱে প্ৰথমে খুৱায়। যিকোনো ময়শ্চাৰাইজিং ক্ৰীম ল'ব পাৰে আপোনালোকে, মই এতিয়া এইটো নেভিয়া লৈছোঁ। তাৰপিছত মই ঘঁহিম প্ৰাইমাৰ, মানে আপুনি প্ৰাইমাৰ ইউজ কৰিব পাৰে নহ'লে এল'ভেৰা জেল। মোৰ তাত আছে এতিয়া এল'ভেৰা জেল, পতঞ্জলি এল'ভেৰা জেল আছে, এইটো খুব কম দামত পোৱা যায় বজাৰত, আপুনি ল'ব পাৰে। এইটো আপুনি চুলিত ঘঁহিব পাৰে। এতিয়া মোৰ লগত আছে এটা কালাৰ কৰেক্টৰ, কনচিলাৰ আৰু কাৰেক্টৰ আছে। যিহেতু আপোনাৰ মুখত কিছুমান আমাৰ বহুত পুৰুষৰে ল'ৰাৰে মুখত মানে শালমইনা থাকে, আৰু শালমইনা আপোনাৰ হয় মানে পিংক কালাৰ বা ৰেড কালাৰ এনেকুৱা কিছুমান মানে শালমইনা থাকে, পিম্পলছ। আৰু মোৰ তেনেকুৱা পিম্পলছ নাই বাৰু, তথাপি এডোখৰতে মই এটা দেখাইছোঁ অলপ। তো ইয়াত মই এটা গ্ৰীণ কালাৰ আছে, আপোনালোকে কাৰেক্টৰবিলাকৰ এইটো পেলেটত দেখিব গ্ৰীণ কালাৰ। তো এই গ্ৰীণ কালাৰ আপুনি ইউজ কৰিব, এইটো দেখিছে মোৰ ডাৰ্ক, এইটো কেনেকৈ মোৰ এটা কালাৰ হৈ আছে এইটো পিম্পলছটো। তাত মই গ্ৰীণ কালাৰটো ইউজ কৰিছোঁ, ঢাকি দিব এইটো বস্তু। আৰু মই যিবিলাক প্ৰডাক্ট ইউজ কৰিছোঁ সকলোবিলাকৰ নাম মই ডেছক্ৰিপশ্যনত জনাই দিম। তাৰপিছত আপুনি এটা আপোনাৰ স্কিনৰ লগত মিলাই এটা কনচিলাৰ কালাৰ ইউজ কৰিব। তাৰপিছত আৰু এটা কথা, যদি আপোনাৰ মুখত ডাৰ্ক চাৰ্কল আছে, মানে মোৰ চকুৰে তলত চাওক সেইখিনি কিমান অলপ ক'লা ক'লা, তো আপুনি তাৰ বাবে আপুনি এটা বেলেগ কালাৰ ইউজ কৰিব লাগিব, যিটো হ'ল অৰেঞ্জ কালাৰ। অৰেঞ্জ কালাৰ মোৰ ইয়াতে আছে, পাতলা অৰেঞ্জ, ডাৰ্ক অৰেঞ্জ আপুনি ইউজ কৰিব লাগিব। ইয়াৰ ওপৰত আপুনি আকৌ কনচিলাৰ কৰিব পাৰে। বা আৰু এটা কথা কওঁ, যদি আপোনালোকে মানে মুখৰ উজ্জ্বলতাটো বঢ়াব লাগিব, যিহেতু কেমেৰাৰ সন্মুখত আপুনি আহিব, আপোনাৰ ব্ৰাইটনেছটো লাগিব মুখৰ, তাৰ বাবে আপোনালোকে নিজৰ স্কিনৰ লগত মিলা কনচিলাৰ ইউজ কৰিব পাৰে বা ফাউণ্ডেশ্যন। ফাউণ্ডেশ্যন আপোনালোকে চাব যে আপোনালোকৰ মানে নিজৰ টোন, স্কিন টোনটোৰ লগত যাতে একদম মানে মিলে, আৰু অকণমান বেছি হ'লেও কথা নাই, কিন্তু মিলাটো দৰকাৰ। মই অৰেঞ্জ কালাৰ ল'লোঁ, ইয়াত এইখিনি জেগাত ঘঁহিব আৰু এইডোখৰ জেগাত ঘঁহিব, বেছি ওপৰলৈ ঘঁহিলৈ নাযাব বস্তুটো। তাৰপিছত মোৰ লগত আছে এটা ব্লেণ্ডাৰ আছে, এইটো বিউটি ব্লেণ্ডাৰ। আপোনালোকৰ এইবিলাক বস্তু ভণ্টি বা তেনেকুৱা বা তেওঁলোকৰ হাতত এইবিলাক থাকে, আৰু নাথাকিলেও আপোনালোকে বজাৰৰ পৰা এইটো পাৰ্চেছ কৰিব পাৰে। এতিয়া মই এপ্লাই কৰিম ফাউণ্ডেশ্যন, এইটো মোৰ ষ্টিক ফাউণ্ডেশ্যন হয়, এইটো কিচ বিউটিৰ, এইটো মোৰ স্কিনৰ লগত একদম সুন্দৰকৈ মিলি যায়। আৰু এইটো মই ডান্স পাৰফৰ্ম কৰোঁ বা তেনেকুৱা ভিডিঅ' কিছুমান কৰিবলগীয়া হয়, এইটোৱে চাওক কালাৰটো একদম ধৰিব নোৱাৰিব আপোনালোকে, কাৰণ মোৰ স্কিনৰ লগত যিহেতু মিলি আছে,
এইটো হৈ গৈছে। এতিয়া এটা ব্ৰাউন শেড ল'ব লাগিব, মানে নাকৰ নাকটো নোজ কাটিঙৰ কাৰণে, যাতে নোজটো একদম জোঙা লাগে দেখিবলৈ। এনেকুৱা নহয় যে মেকআপটো অকল মহিলাসকলৰ কাৰণে, সকলোৰে কাৰণে এইটো মেকআপ আজিকালি ট্ৰেণ্ডত আছে। খালি মানে মানে সময় আৰু স্থান অনুযায়ী এইবিলাকৰ প্ৰয়োজন হয়। ডাব ডাব কৰিব, এতিয়া এইটো মোৰ হৈ গ'ল। এতিয়া মেকআপটো ছেট কৰিবলৈ মই লৈছোঁ আপোনাৰ লুজ পাউডাৰ। ইয়াৰ পিছত আপোনালোকে মেকআপ ফিক্সাৰ মাৰিব পাৰে, ফিক্সাৰটো মোৰ ভিতৰত থাকিল বাৰু, ঠিক আছে। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ মাৰিব পাৰে মেকআপ ফিক্সাৰ, তাৰপিছত আপোনাৰ মেকআপটো ছেট হৈ যাব, খুব সুন্দৰ লাগিব। আৰু এইটো মোৰ ফাইনেল লুক চাওক, মোৰ কেমেৰা আগত ইমান মানে সুন্দৰ লাগিছে স্কিনটো, মই যেনেদৰে গৈছিলোঁ তেনেদৰে এবাৰ এপ্লাই কৰি চাব।